হেল্ল' বৰুৱাৰ মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত ডিছকাছ কৰিম আগন্তু হ'ব লগা আছাম পুলিচ এছ আই আৰু এডিএৰি এক্সামৰ বাবে অতি গুৰুত্বপূৰ্ণ জিকা কুৱেশ্যনসমূহ লৈ আহিছোঁ গতিকে ভিডিঅ'টো শেহলৈকে চাব ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল হুইচ ষ্টেট ইজ নন এজ দ্য লেণ্ড অফ ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিলছ কোনখন ৰাজ্যক ৰঙানদী আৰু নীলা পাহাৰ দেশ বুলি কোৱা হয় অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন চি আছাম নেক্সট কুৱেশ্যন হুইজ ডিষ্ট্ৰিক্ট অফ আছাম হেজ দ্য হাইষ্ট নাম্বাৰ অফ টি গাৰ্ডেন অসমৰ কোনখন জিলাত চাহ বাগিচাৰ সংখ্যা সৰ্বাধিক অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন ডি ডিব্ৰুগড় নেক্সট কুৱেশ্যন কপ ফুল ফক্সটাইল অৰ্চিড ইজ এডপ্টেড এজ দ্য ষ্টেট ফ্লৱাৰ অফ আছাম অনফুলক অসমৰ ৰাজ্যিক ফুলৰূপে কেতিয়া গ্ৰহণ কৰা হৈছিল অপশ্যনকেইটাৰ ভিতৰত সুদূৰ হ'ব অপশ্যন এ ফৰ্থ এপ্ৰিল টু থাউজেণ্ড থ্ৰী নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ দ্য প্ৰজেক্ট টাইগাৰ ইন মানাস নেশ্যনেল পাৰ্ক ৱাজ ষ্টাৰ্টেড কোন বছৰত মানাস ৰাষ্ট্ৰীয় উদ্যানত বকল্প আৰম্ভ কৰা হৈছিল অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন বি নাইনটিন ছেভেণ্টি থ্ৰী নেক্সট কুৱেশ্যন দ্য চানডুবি লেক ৱাছ ফ্ৰমড ইন হুইচ ইয়াৰ ডিউ টু এন আৰ কিমান চনৰ ভূমিকম্পৰ ফলত চানডুবি হটটো গঠন হৈছিল অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন এ টুৱেলভ জুন এইটিন নাইণ্টি চেভেন নেক্সট কুৱেশ্যন হুইচ অৱ দ্য ফ্লুইং ৰিভাৰ ইজ নজ কামেং ইন অৰুণাচল প্ৰদেশ নিম্নলিখিত কোনখন নদীক অৰুণাচল প্ৰদেশৰ কামেং বুলি জনা যায় অপশ্যনকেইটাৰ ভিতৰত সুদৌৰটো হ'ব অপশ্যন ডি জিয়া ভৰালী নেক্সট কুৱেশ্যন হুইচ অৱ দ্য ফ্লুইং ডিষ্ট্ৰিক্ট অৱ আছাম ডাজ নট হেভ এনি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ বাংলাদেশ নিম্নলিখিত কোনখন জিলাৰ বাংলাদেশৰ সৈতে কোনো আন্তঃৰাষ্ট্ৰীয় সীমা নাই অপশ্যনকেইটাৰ ভিতৰত সুদৌৰটো হ'ব অপশ্যন চি হাইলাকান্দি নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফুলিং জিঅগ্ৰাফিকেল লাইনছ পাছেজ থ্ৰো দ্য ষ্টেট অফ আছাম নিম্নলিখিত কোনটো ভৌগোলিক ৰেখা অসমৰ ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় অপশ্যনকেইটাৰ ভিতৰত সুদৰ্ত হ'ব অপশ্যন ডি নন অফ দ্য এভভ নেক্সট কুৱেশ্যন ৱেন ডিট কাজিৰঙা ইন স্ক্ৰাইফ এজ এ ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ চাইট কাজিৰঙাই কেতিয়া ইউনেস্ক' বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে খোদিত কৰিছিল অপশ্যনকেইটাৰ ভিতৰত সুদূৰটো হ'ব অপশ্যন ডি নাইনটিন এইটি ফাইভ নেক্সট কুৱেশ্যন হুৱেচ অফ দ্য ফুলিং প্ৰটেক্টেড এৰিয়া ইন আছাম ইজ নৌন ফৰ গ'ল্ডেন লিংগুৰ অসমৰ নিৰ্মলিখিত কোনটো সুৰক্ষিত এলেকা সোণালী লেংগুৰৰ বাবে জনাজাত অপশ্যনকেইটাৰ ভিতৰত থুদৈটো হ'ব অপশ্যন চি গৰম পানী ৱাইল্ড লাইফ চেংচুৰিুৱেশ্যন হাউ মাছ লেণ্ড অফ আছাম হেজ বিন অকুপাইড বাই ফৰেষ্ট অসমৰ কিমান শতাংশ মাটি বনাঞ্চলে আগুৰি আছে অপশ্যনকেইটাৰ ভিতৰত থুদৈটো হ'ব অপশ্যন ডি থাৰ্টি ফ'ৰ পইণ্ট টুৱেণ্টি ওৱান পাৰ্চেণ্ট নেক্সট কুৱেশ্যন হুইচ অফ ইজ দা লাৰ্জেষ্ট ৱেটলেণ্ড ইন আছাম অসমৰ আটাইতকৈ ডাঙৰ আৰ্দ্ৰভূমিখন কোনখন অপশ্যনকেইটাৰ ভিতৰত সুদৃঢ় হ'ব অপশ্যন এ হনবিল লেক নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ ট'কলাই টি ৰিচাৰ্চ ইনষ্টিটিউট ৱাজ ইষ্টাব্লিছ কোন বছৰত টকলাই চাহ গৱেষণা প্ৰতিষ্ঠান স্থাপন কৰা হৈছিল অপশ্যনকেইটাৰ ভিতৰত সুদৃঢ় হ'ব অপশ্যন বি

কোনখন নদীৰ ওপৰত অৱস্থিত অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন চি লোহিত ৰিভাৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অফ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ওৱান্স ইট এণ্টাৰ বাংলাদেশ ব্ৰহ্মপুত্ৰ নদীয়ে বাংলাদেশত প্ৰৱেশ কৰাৰ পিছত ইয়াৰ নাম কি হয় অপশ্যনকেইটাৰ ভিতৰত সুদৃঢ়টো হ'ব অপশ্যন এ যমুনা নেক্সট কুৱেশ্যন এৰিয়া ৱাইজ আছাম ষ্টেণ্ড ইন হুইচ নাম্বাৰ এমং দ্য নৰ্থ ইষ্টাৰ্ণ ষ্টেট উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ ভিতৰত মাটিগেলী ক্ষেত্ৰত অমৰ স্থান কিমান অপশ্যনকেইটাৰ ভিতৰত সুন্দৰটো হ'ব অপশ্যন চি ছেকেণ্ড নেক্সট কুৱেশ্যন হুইচ ৰিভাৰ চেপাৰেট কাৰ্বি প্লেটু উইথ নাগাহিল কোনখন নদীয়ে কাৰ্বি মালুভূমিক নাগাপাহাৰৰ পৰা পৃথক কৰিছে অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন বি ধনশ্ৰী নেক্সট কুৱেশ্যন হুইছ ইজ দ্য লাৰ্জেষ্ট চাউথ বেংক ট্ৰিবিউটাৰী অৱ ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণৰ আটাইতকৈ দীঘল উপনদীখনৰ নাম কি অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন বি কপলী নেক্সট কুৱেশ্যন দ্য বেংক ইউৰচন ইন মাজুলী ষ্টাৰ্টেড ফ্ৰম হুইচ ইয়াৰ আৰ্টক কিমান চনৰ ভূমিকম্পৰ ফলত মাজুলীৰ গড়াখহানি আৰম্ভ হৈছিল অপশ্যনকেইটাৰ ভিতৰত সুদৰ্থ হ'ব অপশ্যন এ নাইনটিন ফিফটি নেক্সট কুৱেশ্যন হোৱাট পাৰ্চেণ্টেজ অৱ দ্য ট'টেল পপুলেশ্যন অৱ ইণ্ডিয়া লিভছ ইন আছাম ভাৰতৰ মোট জনসংখ্যাৰ কিমান শতাংশ লোক অসমত বাস কৰে অপশ্যনকেইটাৰ ভিতৰত সুদৰটো হ'ব অপশ্যন এ টু পইণ্ট ছিক্স পাৰ্চেণ্ট নেক্সট কুৱেশ্যন হুইজ ফৰেষ্ট ইজ অফ এন নন এজ আমাজন অফ দ্য ইষ্ট কোনখন অৰুণাগপৰ আমাজন বুলি কোৱা হয় অপশ্যনকেইটাৰ ভিতৰত সুদৃঢ় হ'ব অপশ্যন ডি ডিহিং পাটকাই নেক্সট কুৱেশ্যন হাইগ্ৰী মাধৱ টেম্পুল অফ হাজু ইজ ল বিখ্যাত হাইগ্ৰী মাধৱ মন্দিৰ ক'ত অৱস্থিত অপশ্যনকেইটাৰ ভিতৰত সুদৰ্ত হ'ব অপশ্যন চি মণিকুট হিল নেক্সট কুৱেশ্যন হুইজ ফেমাছ ৰিভাৰ অৱ আছাম ইজ অলছ নোন এজুৰ্মা ৰিভাৰ অসমৰ কোনখন নদীক শৰ্মা নদীৰ নামেৰেও জনা যায় অপশ্যনকেইটাৰ ভিতৰত সুদৌৰটো হ'ব অপশ্যন চি বৰাক নেক্সট কুৱেশ্যন হাউ মেনী নেশ্যনেল পাৰ্ক আৰ দে ইন আছাম এট প্ৰেজেণ্ট অসমত বৰ্তমান কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে অপশ্যনকেইটাৰ ভিতৰত সুদৌৰ হ'ব অপশ্যন চি ছেভেন নেক্সট কুৱেশ্যন নৱগ্ৰহ টেম্পুল ইজ লকেটেড ইন হুইচ হিল নৱগ্ৰহ মন্দিৰভাগ কোনটো পাহাৰত অৱস্থিত অপশ্যনকেইটাৰ ভিতৰত সুদৌৰটো হ'ব অপশ্যন চি চিত্ৰশাল হিল